হেল্ল' ফ্ৰেণ্ডছ, ৰান্ধনী শাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পাপৰি নিমকি, নাইবা আপোনালোকে লেয়াৰ নিমকি বুলিও ক'ব পাৰে। যদি ৰেচিপিটো ভাল পায় প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াৰ কাৰণে ময়দা একাপ লৈছোঁ, লগতে নিমখ আধা চামুচ, সোৱাদ অনুসৰি ল'ব পাৰে। কালজিৰা আধা চামুচ সৰু চামুচেৰে, ৰিফাইন তেল দুচামুচ ডাঙৰ চামুচেৰে। তেলটো চাই ল'ব, মিহলি কৰাৰ পিছত গম পাব। এতিয়া আঙুলিৰে মোহাৰি মোহাৰি ময়দাখিনিৰ লগত তেলখিনি সানি ল'ব, আৰু এইটো যিমানে মিহলি কৰিব তেতিয়াহে নিমকি ক্ৰিস্পি হ'ব। ইয়াত দেখিছেনে সেমেকাৰ নিচিনা হৈ গৈছে। গোটেইখিনি মিহলি কৰাৰ পিছত আপোনালোকে মুঠি মাৰি চাব, যদি এইটো গোটা লাগি থাকে এনেদৰে তেতিয়াহ'লে তেলৰ পৰিমাণটো সঠিক আছে। আৰু শুকান আটা অকণমান মুখত দি চাব পাৰে নিমখটো ঠিক আছেনে নাই। এতিয়া অলপ অলপকৈ ঠাণ্ডা পানী দি এইটো মুঠি ল'ম। নিমকি বনাবৰ কাৰণে কেতিয়াও গৰম পানী ব্যৱহাৰ নকৰিব, নহ'লে নিমকিখিনি কোমল হৈ যায়। আৰু ডোভটো অলপ টানকৈ মঠিব লাগিব, সেইকাৰণে পানী অলপ অলপকৈ দিব। অলপ সময়ৰ কাৰণে এতিয়া মঠি ল'ম। এইটো হৈ গৈছে, টান ডোভ এটা ৰেডি কৰি ল'লোঁ। আৰু এতিয়া এইখিনি অলপ সময়ৰ কাৰণে ঢাকি ৰাখি দিম, 20 মিনিটমানৰ কাৰণে। 20 মিনিটমান হৈ গ'ল। এতিয়া ইয়াৰ পৰা বেলিবৰ সুবিধা অনুসৰি ভাগ কৰি ল'ম। মই ইয়াতে 3টা ভাগত ভগাই লৈছোঁ সমানে। এতিয়া পেৰা বনাই লৈছোঁ, প্ৰথম এটা বেলি দেখুৱাইছোঁ। আগতেও ভালেকেইটা নিমকি ৰেচিপি দিছিলোঁ, ওপৰৰ আই বাটনটো ক্লিক কৰিলে পাই যাব আপোনালোকে। যদি প্ৰয়োজন হয় শুকান আটা বা ময়দাগুড়ি লৈ ল'ব পাৰে। এইটো যিমান পাৰে সিমান পাতল কৰিব, তেতিয়া নিমকিকেইটা সিমানে লেয়াৰ বনিব, লগতে ক্ৰিস্পি হয় আৰু পাতল হ'লে খাবলৈও ভাল হয়। যদি বেলিবলৈ এনেকৈ অসুবিধা হয় তেতিয়াহ'লে ময়দাগুড়ি ছটিয়াই ল'ব অকণমান। এয়া চাওক, যিমান পাৰোঁ সিমান পাতলকৈ বেলি লৈছোঁ। এতিয়া ইয়াৰ ওপৰত তেল, বাটাৰ বা ঘি যিকোনো ল'ব পাৰে, গোটেই ৰুটিখনতে সানি ল'ব। আৰু লেয়াৰ বনিবৰ কাৰণে ইয়াতে মই ময়দাগুড়ি পুনৰ ছটিয়াই লৈছোঁ, যাতে আঠা লাগি নাযায়। এতিয়া এইখিনি এটা ছাইডৰ পৰা প্ৰথমতে অকণমান ভাজ কৰি হেঁচি দিব আঙুলিৰে, আৰু তাৰপিছত এইটো ঘূৰাই ঘূৰাই ফ'ল্ড কৰি যাব। প্ৰথমতে অকণমান অসুবিধা হ'ব পাৰে, তাৰপিছত এইটো আধামান হৈ যোৱাৰ পিছত ভালদৰে ঘূৰাব পাৰি, আৰু এইটো টানকৈ ঘূৰাব যাতে মাজত গেপ ৰৈ নাযায়, আৰু গোটেই ছাইডটো সমানভাৱে ঘূৰাব। আৰু শেষত পানীৰে আঠা লগাই দিব যাতে খোল খাই নাযায় ভজাৰ সময়ত। আৰু পানীটো দিয়াৰ পিছত এইটো দুবাৰমান এনেদৰে ৰোল কৰি দিব, তেতিয়া ভালদৰে আঠা খাই যায়। টেষ্টকাৰ্ড নামেৰে আকৌ এটা চেনেল আছে, তাত 3 কণীয়া নিমকি ৰেচিপিটো দিছিলোঁ। যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে ইয়াৰে ডেছক্ৰিপশ্যন বক্সত চেনেলটোৰ লিংক পাই যাব, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া এইটো 1/2 ইঞ্চিৰ জোখত টুকুৰাকেইটা বনাই লৈছোঁ, যিমানখিনি ডাঙৰ কৰিব বিচাৰে তাৰ হিচাপত কাটি ল'ব। আৰু নিমকিখিনি কেনেকৈ বনাম দেখুৱাইছোঁ, এটুকুৰা লৈ লৈছোঁ আৰু এইটো পথালিকৈ আঙুলিৰ সহায়ত হেঁচি দিব, আৰু তাৰপিছত শুকান আটা বা ময়দাগুড়ি অকণমান ছটিয়াই পাতলকৈ বেলি ল'ব। প্ৰেছাৰটো বহুত বেছি নিদিব, দুবাৰমান এনেদৰে ঘূৰাই দিলে হৈ যায়। আৰু এইটো হৈ গ'ল, আৰু 2খনমান বেলি দেখুৱাইছোঁ। আৰু যদি আটাগুড়ি বেছি লাগি থকা যেন পায় জোকাৰি দিব, নহ'লে তেলটো ক'লা পৰি যায় নিমকি ভজাৰ সময়ত। এতিয়া যিহেতু বিহু আহি আছে, বিহুৰ সময়ত আপোনালোকেও এই নিমকিটো পিঠা লাড়ুৰ লগতে বনাব পাৰিব। নৰ্মেল ডায়মণ্ড শ্বেপ নিমকিটোতো সকলোৱে বনাব পাৰে, কিন্তু এনেদৰে ডিজাইন থকা নিমকি যদি আপোনালোকে বনাই প্লেটত আলহী আহিলে দিবলৈও ভাল লাগে। আৰু এইটো লেয়াৰ বনি কিনে পাপৰৰ নিচিনা হয়, খাবলৈও টেষ্টি হয়। তেলটো মিডিয়াম গৰম কৰি লৈছোঁ, একেবাৰে বেছি গৰম হ'ব নালাগে, অলপ বুৰবুৰণি উঠিলেই এপিচ এপিচকৈ দি দিব, আৰু অভাৰকৈও নিদিব, বেছি দিলেও এইটো নুফুলে। গেছৰ ফ্লেমটো ল' আৰু মিডিয়ামৰ মাজত ৰাখিব, আৰু এইটো লাহে লাহে যেতিয়া উপঙি উঠি যায় গোটেইকেইপিচ তেতিয়া এইটো লৰাই দিব, তাৰ আগত নালাৰিব। এইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ল' আৰু মিডিয়াম ফ্লেমত ৰাখিয়ে লৰাই লৰাই ভাজিব লাগিব। উপঙি অহা যেন পালে অকণমান তেলত ডুবাই দিব আৰু তেলটো এনেদৰে সোমাই সোমাই দিব, তেতিয়া লেয়াৰবিলাক খোল খাই যায়। এয়া দেখিছেনে অলপ অলপ ফুলি আহিছে। এতিয়া এইটো কিন্তু আৰম্ভণিতে কৰিব, অলপ যদি ৰঙচুৱা হৈ যায় তেতিয়াহ'লে টান হৈ যায়, তেতিয়া আৰু ফুলি নাহে।
এয়া ৰঙচুৱা হৈ গ'ল এইখিনি আৰু অলপ গোল্ডেন কালাৰ অহালৈকে ভাজিব লাগিব আৰু অলপ কম সময় মুৰি মুৰি এটো লৰাই থাকিব লাগে তেতিয়া ৰংটো ধুনিয়া আহে আৰু চাৰিওফালৰ পৰা সমানভাৱে ৰঙা হৈ পৰে এইটো প্ৰায় হৈ গৈছে ইয়াতকৈ আৰু বেছি কাঢ়া নকৰোঁ আৰু এইখিনি এতিয়া তেলটো নিগৰি পৰালৈকে এনেকৈয়ে ৰাখি দিম অলপ সময় যদি টিচু পেপাৰ থাকে তেতিয়াহ'লে টিচু পেপাৰতো ৰাখি ল'ব পাৰে আৰু এইখিনি শুকান হৈ গৈছে এতিয়া প্লেট এখনত উলিয়াই লৈছোঁ দেখুৱাইছোঁ এপিচ বহুতেই বেছি ক্ৰিস্পি হৈছে আৰু এইটো বহুত বেছি পাতল হয় খাই ভাল লাগে আৰু নিমকিটো এনেও চাহৰ লগত খাবলৈ খুবেই টেষ্টি হয় ঘৰত বনোৱাটোৰ টেষ্টেই সুকীয়া হয় যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।